চনৰ পৰা 76 চন মানলৈকে মই প্ৰায়ে তেওঁলোকৰ ঘৰুৱা মানুহৰ দৰে আছিলোঁ আৰু বিয়া পতাৰ পিছতহে বোধ হয় অলপ উপকৰ্ম অকণমান আঁতৰিছিল অকণমান আঁতৰিছিল মানে তাৰ আগতেতো মই থাকোঁৱেই তাতে দিলীপ ফুকন থাকে এজন এতিয়া অৰুণাচলত থাকে কবি আৰু ময়ো প্ৰায়ে থাকোঁ গতিকে সেই কেইবছৰ অগ্নি চতুৰ্থীৰ লগত মই অকল তাৰমানে কাব্য চৰ্চাই কৰা নাই আমি 3খনমান আলোচনী গুৱাহাটীৰ পৰা উলিয়াইছিলোঁ এখন সমকাল এখন চিৰন্তন আৰু এখন দীৰ্ঘ আৰু সেইকেইখনত নামে বেনামে বহুত প্ৰবন্ধপাতি লিখিছিলোঁ আমি অগ্নি চতুৰ্থীও কিবা কিবি লিখিছিলোঁ এতিয়া কথাটো হ'ল মানে সেইবোৰ বিচাৰি উলিয়াবলৈ দিগদাৰ হ'ল কিন্তু তেওঁৰ আন কাৰোবাৰ নাম দ্বিতীয় কথাটো তেওঁ আৰু প্ৰথম যিটো অনুবাদ কবিতাৰ সংকলন যিটো কৃষ্ণাংগ কবিৰ কবিতা সেইটো মই আৰু অগ্নি চক্ৰৱৰ্তীয়ে দ্বিতীয়ভাৱে উলিওৱা দুয়োটাৰে আছে তাত এটা সংকলন বৰ সুন্দৰকৈ ওলাইছিল অনিল ডেকাই প্ৰকাশ কৰিছিল আজি অহা নাই অনিল ডেকা মই ভাবোঁ অগ্নি চক্ৰৱৰ্তী আৰু তেওঁৰ লগৰ যিসকল ব্যক্তি তেওঁলোকৰ বেছিভাগেই যুক্তিবাদী আছে অকল আৱেগিক নহয়গে কি পৰিস্থিতিত পিছলৈ মানে যুক্তিতকৈ আৱেগৰ প্ৰভাৱটো বেছি হ'ল সেইটো অলপ বেলেগ কথা কিন্তু এই সকলোবিলাকেই যুক্তিবাদী আছিল আৰু সমাজখন পৰিৱৰ্তন কৰি পেলাওঁ বুলি আমি ভাবিছিলোঁ আৰু আমাৰ সেই সময়ত বহুত ৰাজনৈতিক দলৰ লগত একো মত মিলা নাছিল ভূপেন যাদৱীয়া ডাঙৰীয়াৰ বিষয়ে জানিবৰ কথাটো আমি কাকো বৰ সহ্য কৰা নাছিলোঁ আচলতে আৰু আমাৰ লগত সেই সময়ত গুৱাহাটীৰ প্ৰতিষ্ঠিত বুদ্ধিজীৱীসকলৰ গুৰুমণি আৰু ৰকম গংগাৰ লিখক আৰু তেনেকুৱা অজস্ৰ আমি তাৰমানে তেনেই চালুকীয়া তেনে অকণমান ক্ষুদ্ৰ দুৰ্বল নাছিলোঁ আমি 3খন আলোচনী গুৱাহাটীৰ কোনো বা সিমানি কথা নেকি সমকাল আলোচনীখনত আমি ইমান থকা সৰকাকৈ সকলোকে সমালোচনা কৰিছিলোঁ যে কেছ দিবলৈ চবেই বিচাৰি ফুৰিছিল দক্ষিণ নামৰ মানুহটো ক'ত থাকে যেতিয়া তেখেতে ইউনিভাৰ্চিটিত পঢ়ি থকা ল'ৰাহে তেতিয়া অকণমান মানে চিন্তা কৰে ওপৰত তুলি দিয়া হ'ব নেকি কেতিয়া দিলে কিন্তু আমি কাকো ৰেহাই দিয়া নাছিল আৰে মই সহযোগিতা যোদ্ধা বুলিয়ে হ'ব এইটো সাধাৰণ বুলি নহয় সহযোগিতা তেওঁ সদায় আমাৰ লগত থাকে আৰু মই ভাবোঁ এই বাটে বাটে কপিতা দিয়া ৰেল ইউনিয়ন কৰা শ্ৰমিকৰ লগত কাম কৰা ৰিক্সাৰ কাম কৰা বহুত বন্ধু আছিল আমাৰ তেতিয়া আৰু মই বোলা যুক্তি ইয়াৰ একাংশ এক শতাংশহে চাগে আবেগ আছে সেইকাৰণে মই সিমান বেছি ডাঙৰ কবি হ'ব নোৱাৰিম তথাপি বহুত কবিতা ৰচনা কৰোঁ কিন্তু মোৰ যুক্তি বেছি হোৱাৰ কাৰণে মই সদায় ভাবোঁ যে আত্মহত্যাৰ কথা ভবা আৰু পলায়ন কৰিবলৈ ভবাসকলৰ সমাজৰ প্ৰতিও এটা বেলেগ দায়িত্ব আছে দায়িত্ব আছে কৰ্তব্য আছে আমি একেলগ হৈ যুঁজ কৰিবলৈ শিকিব লাগে হয় সমস্যা আছে উগ্ৰ জাতীয় আছে আৰু ব্যক্তি নিপীড়ন কৰা বহুত দল আছে সংগঠন আছে আমোলা তন্ত্ৰ আছে জামু গছৰে হেঁচা মাৰি ধৰা মানে কিষণ চন্দ্ৰৰ জামু গছজোপাৰ দৰে তেনেকুৱা বহুত আমোলাতান্ত্ৰিক ব্যৱস্থা আমাৰ ওপৰত আছে এই গোটেইবিলাককে উফৰাই দিবৰ কাৰণে আমাৰ কি দায়িত্ব নাই নেকি আমাৰো দায়িত্ব আছে মই ভাবোঁ আমি নতুনকৈ মূল্যায়ন কৰি চাব লাগে আজি আমি বছৰটোৰ প্ৰথম সপ্তাহতে ইয়াত গোট খাইছোঁ মই ভাবোঁ আমি অগ্নি চক্ৰৱৰ্তীসকল স্মৃতিচাৰণী কৰিলে নহ'ব আমাৰ কিবা সংকল্প থাকিব লাগে আমি পাৰোঁ নেকি সলনি কৰি দিব এই ব্যৱস্থাটো বহু কবি আছে মই ভাবোঁ চন্দন চুতীয়া এজন তেনেকুৱা এজন কবি যি সাধাৰণ এতিয়া কাম কৰি পেলাই লুকাই আছে তেওঁ সামৰিক কবিতা বুলি এখন কবিতা ওলাইছিল যিখন উলিয়াবৰ কাৰণে আমি ষ্টেট বেংকত এটা গেট দিছিলোঁ দুইটাই তাৰ পইচাৰে আমি সামৰিক কবিতা উলিয়াইছিলোঁ কবিতা লিখা তেনেকুৱা বহুত মানুহ আছে যি সৰু সৰু কামৰ মাজেদি বহুত ডাঙৰ কিবা প্ৰজ্ঞা আমাৰ সন্মুখত ৰাখি থৈ যায় সেই লোকসকল যদি একেলগে গোট খায় তেতিয়াহ'লে অসাধ্য সাধন কৰিব পাৰিব আৰু একেলগে গোট খোৱাৰ প্ৰৱণতাটো যেতিয়া নাশ পায় তেতিয়া মানুহে আত্মহত্যা কৰে যে পুনৰীকে খবৰ আমি ডংকা বজোৱা ডংকা বজোৱা এইদৰে বিদ্ৰোহৰ কবিতা লিখিলে ডংকা বজা বুলি ক'লে তাৰপিছত চিপজুৰি ধৰি ল'লে কিছুমান পৰিৱেশত মায়ক ভস্কিৰ দৰে কবিও আত্মহত্যা কৰিবলৈ বিচাৰে অকলশৰীয়া হৈ গ'লে হয় ঘটনা আমি অকলশৰীয়া হ'বলৈ কাকো দিব নালাগে আচলতে আমি সমূহীয়াভাৱে জীয়াই থাকিবৰ কাৰণে সমূহীয়াভাৱে আমাৰ সংকল্প সিদ্ধ কৰিবৰ কাৰণে যি দৃঢ়তা লাগে সেই দৃঢ়তা আমাৰ থাকিব লাগে আমাৰ যিসকলৰ সংগঠন কৰিব পৰা ক্ষমতা আছে যেনে শংকৰৰ আছে যেনে মোৰো আছে পিছে মই সমৰ্থন কৰিব পাৰোঁ একো নথকা অৱস্থাত 50টা মানুহ লুকাই পেলাই মই কিবা এটা সদায় কৰিব পাৰোঁ মই ভাবোঁ আমাৰ দায়িত্ব আছে সেই দায়িত্বৰ পৰা আমি বহু সময়ত আঁতৰি যোৱাৰ কাৰণে যেনেকৈ ভূপেন বৰগোটকীৰ
সমর্থন কৰিব পৰা ক্ষমতা আছে না তালা গঠন কৰিছিল এই যে সমর্থন কৰিব পৰা মানুহ বিলাক এই মানুহ বিলাকৰ দায়িত্ব অলপ আবেগ প্রবণ কবি সকলক অলপ বেছি তেওঁলোকে চকু দিব লাগে যে কোনোবা আঁতৰি হৈছে নেকি কোনোবা বিচ্ছিন্ন হৈ গৈছে নেকি তেওঁলোকক আদৰি আনি পেলাই একেলগে ৰাখিবৰ কাৰণে যুঁজ কৰিবৰ কাৰণে সামৰ্থ্য যোগাবৰ কাৰণে উৎসাহ দিবৰ কাৰণে আমি সংহতি যদি ৰাখিব পাৰোঁ পৰিৱৰ্তন বিচৰা মানুহখিনিয়ে নিপীড়নৰ বিৰুদ্ধে থিয় দিব বিচৰা মানুহখিনিয়ে তেওঁ চিত্ৰশিল্পী হওক কবি হওক প্ৰবন্ধ লিখক হওক তেওঁ সাহস হ'ব তেতিয়াহে যেতিয়া সংঘবদ্ধ হৈ থাকিব বিচ্ছিন্ন হ'লে তেওঁ মনৰ মাজত একেধৰণে কলা কলায়নবাদী মনোবৃত্তি কাম কৰিব পাৰে আমাৰ আকৌ বহুত আছে আমাৰ মাজত গুৱাহাটীতে আকৌ বহুত আছে আকৌ হাজাৰ হাজাৰ লেখক শিল্পী সংস্কৃতিবান ব্যক্তি ওলাব তেওঁলোকে মানে একেলগে গোট খাব নোৱাৰে সেইটো এটা ডাঙৰ কাৰণ একেলগে গোট খাবলৈ চেষ্টা কৰিব লাগে এটা সংগঠনৰ মজিয়ালৈ আহিব লাগে শিল্পী সাহিত্যিকসকলৰ ডাঙৰ সংগঠন এটা য'ত আপোনাৰ এজন ৰুগ্ণ কবি আমি পইচা পাতি দি সহায় কৰিব পাৰোঁ মানুহে নুবুজিলে কথাটো ভৱনী চক্ৰৱৰ্তী কোনটো কথাত আটাইতকৈ সকাহ কৰিছিল ৰাম গগৈ কেঞ্চাৰৰ চিকিৎসা কৰিবৰ কাৰণে পইচা দিব পৰা নাছিল সাহিত্য সভাৰ উপসভাপতি সাহিত্য সহায় দিব নোৱাৰিলে অসম কবি সন্মিলনৰ তেওঁ সভাপতি কবি সন্মিলনলৈ দিব নোৱাৰিলে ভৱনী চক্ৰৱৰ্তীয়ে কাবুলিৰ পৰা ধাৰ কৰি দিবলৈ আগবাঢ়ি আহিলে শেষ সময়ৰ কথাই মই যিটো বাধা দিছিলোঁ যে আপুনি নালাগে কাবুলিৰ পৰা ধাৰ কৰি যিটো কাৰণে শেষলৈকে তেওঁ আক্ষেপ কৰি আমি বোলে পইচা দিব নোৱাৰিলে আপুনি কাবুলিৰ পৰা ধাৰ কৰি কিয় দিব এইটো মই লিখা নাই পোনপটীয়াভাৱে সেইটো মোৰ শেহৰ কালিয়া এখন যিটো তেওঁ কৈ কৈ তাৰমানে গ'লগৈ যে বৰগোহাঁই মোক টকা দিবলৈ বাধা দিলে মই কাবুলিৰ পৰা ধাৰ কৰি টকা দিয়াটো সমৰ্থন কৰিব সেই সময়ত নোৱাৰিলোঁ মই ক'লে সাহিত্য সভাই কিয় নিদিয়ে তেওঁলোকৰ উপসভাপতি কবি সমাজে কিয় সংগ্ৰহ কৰি দিব নোৱাৰে তেওঁলোকৰ সভাপতি এই ঘটনাবিলাক আমাৰ সংগঠনবিলাকৰ দায়িত্ববোধ মই ভাবোঁ নিৰ্দয় আৰু অসভ্য মানুহৰ দৰে নিকৃষ্ট ধৰণৰ নিৰ্দয় এফালৰ পৰা আৰু যিটো সভ্যতা লাগে সেই সভ্যতাৰ জ্ঞান আমাৰ নাই সেইকাৰণেই মানুহবিলাক হতাশ হৈ গৈছিল নিৰ্দয় এজন মানুহ উপসভাপতি তেওঁ কেঞ্চাৰত ভুগিছে চৰকাৰে 50,000 টকা দিব খুব বেছি তাৰেতো চিকিৎসাটো নহয় আৰু পৰিয়ালৰ মানুহে এজন কবিৰ পৰিয়ালৰ মানুহে এজন খেতিয়কৰ পৰিয়ালৰ মানুহে ভেলোৰলৈ নি বাৰে বাৰে কেঞ্চাৰৰ চিকিৎসা কেতিয়াও কৰিব নোৱাৰে কিন্তু আমি তেনেকুৱা এটা সংগঠন কৰিব নোৱাৰিলোঁ যিটোৰ জৰিয়তে আমি ৰুগ্ণ ব্যক্তিসকলক কিবা সহায় কৰিব নোৱাৰোঁ সেইটো ডাঙৰ আক্ষেপ ভৱনী চক্ৰৱৰ্তীয়ে শেষত যে কৈ আছিলে এইখন সমাজত একো জীয়াই থকাৰ কোনো অৰ্থ নাই কোনো দৰকাৰ নাই এজন ৰুগ্ণ কবিক আমি চিকিৎসা কৰিব নোৱাৰোঁ এইটো মই ভাবোঁ সদায় আহিব আমাৰ মনৰ মাজলৈ আমি সদায় হতাশ হ'ম আমি যদি বিকল্প কথা চিন্তা কৰিবলৈ যিবোৰ সাধাৰণ সাংগঠনিক কাম যিবোৰ কাম কৰিবৰ কাৰণে আমাৰ এতিয়ালৈকে জ্ঞান হোৱা নাই আমাৰ সাংবাদিকসকলক একেলগ কৰিবলৈ আমাৰ ক্ষমতা নাই 12-14 সংগঠন একেলগ হৈ এজন ৰুগ্ণ সাংবাদিকক আমি কোনেও সহায় কৰিব নোৱাৰোঁ সাহিত্যিকসকল আমি একলগ নহওঁ ৰুগ্ণসকলক সহায় কৰিবলৈ কবিসকল একেলগ নহওঁ কোন হ'ব তেতিয়াহ'লে মই সেইকাৰণে ভাবোঁ আজিৰ দৰে দিনত আমাৰ মনত সেই দৃঢ়তা থাকিব লাগে যি দৃঢ়তাৰে আমি সংকল্প ল'ব পাৰোঁ যে আমি একেলগ হওঁ।